এতিয়া আমি সোমাইছো ফেন্সি বাজার দুটামান বস্তু লব আছে লৈ লও হ্যালো ফ্রেন্ডস ওয়েলকাম ব্যাক টু আওয়ার চ্যানেল ডিজাইন অফ সান ফ্যামিলি আজি আমি আইছো ফেন্সি বাজারলে অলপ শপিং কৰিবলে তেনে হলে বলক ভিডিওটো আৰম্ভ কৰো ফ্রেন্ডস এ সব কি ধুনিয়া ধুনিয়া ইয়াররিংস আছে বহুত বহুত ডিজাইনৰ ইয়াররিংস পাব ইয়াতে কেতিয়াবা কেতিয়াবা ফেন্সি বজাৰলে আহোঁ শ্বপিং কৰিবলৈ ইয়াররিংস বা সৰু সুৰা কিবা কিবি বস্তু দৰকাৰ হ'লে থাকিব কোনটো বা লাগে ইয়াররিংস লৈ ললো এতিয়া যাওঁ দুপাট্টা বিচাৰি দুখনমান দুপাট্টা ল'ম বুলি ভাবিছোঁ ফেন্সি বজাৰত সদায় বহুত ভিৰ থাকে কিন্তু আজি অলপ কমেই বাৰু ইয়াতে বিভিন্ন ধৰণৰ বস্তু আছে যি লাগে এভ্ৰিথিং বস্তুৱে পোৱা যায় ফেন্সি বজাৰত ফ্ৰেণ্ডছ ইয়াতে বহুত ধুনীয়া ধুনীয়া ডিজাইনৰ কুৰ্তা আছে বাট মই কিনা নাই কাৰণ মই বেলেগ জেগাৰ পৰাই কুৰ্তা কিনো মই সদায় ৰিলায়েন্সৰ পৰা কিনো নহ'লে বা মিন্ট্ৰাৰ পৰাই কিনো দুপাট্টা দোকান পাই গলো এতিয়া ইয়াতে দুখনমান দুপাট্টা চাই লওঁ কেনেকৈ দিছে দুপাট্টা এনেকুৱা বগাত আৰু চাওঁ সেইটো চাওঁ সেইটো বগাটো অঁ তেনেকুৱাই দেখাওকচোন এনেকুৱা আৰু কি কি কালাৰ আছে এইটো কাপোৰৰে এইটো কাপোৰত কালাৰবোৰ আছে আৰু এইখন ডেৰশ ন নেটৰবিলাক ডেৰশ আৰু কটনৰটো ফ্ৰেণ্ডছ এয়া চাওক কি ধুনীয়া ধুনীয়া দুপাট্টা এইখিনি নেটৰ দুপাট্টা আৰু কটনৰো দুপাট্টা আছে বহুত কম দামতে পোৱা যায় কেতিয়াবা আপোনালোকে ইয়াৰ পৰা কিনিও চাব পাৰে বেলেগ আছে এনেকুৱা অঁ এনেকুৱাই দি দিয়ক খালি এইখন চাই লওঁ অঁ এইটো চাই লওঁ তিনিখন দুপাট্টা লৈ ললোঁ আৰু এতিয়া যাওঁ বেলেগ বস্তু লওঁগে আমাৰ শ্বপিং কৰা হৈ গৈছে এতিয়া আমি ঘৰলৈ যাওঁ এতিয়া আমি ফেন্সি বজাৰতে আছোঁ এয়া এইপিনে ফেৰীবিলাক আছে এতিয়া ইউ টাৰ্ণ লৈ এইটো চাইডে ঘৰলৈ গুচি যাওঁ আৰু আজি বহুত গৰম
ধ্ৰুৱই কলে ইয়াতো অলপমান সোমাই যাওঁ বুলি এয়া সব লাচিত বৰফুকন এয়া মূৰ্তি বনাই থোৱা হৈছে ব্ৰহ্মপুত্ৰতে আৰু এইপিনে পাহাৰ নাই আগৰে নাও ফেৰীখন আছে কাৰণে আগত আনিব লাগে আৰু কলা কৰি আহিছে বৰষুণ দিব চাগে সেইকাৰণে জল্দা জল্দি ঘৰলৈ যাওঁ আৰু আৰু ফুৰা হৈ গৈছে আৰু আজিলৈ ফ্ৰেণ্ডছ আমি এতিয়া আহি ঘৰ পালোহি আৰু গা পা ধুই ধুনীয়াকৈ ফ্ৰেছ হৈ ল'লোঁ যিহেতু বহুত গৰম আছিলে আৰু ঘামি জামি অৱস্থা বেয়া হৈ গৈছিল আৰু বাটতে বৰষুণো পালে সেইটো কাৰণে আৰু ভিডিঅ' কৰা নহ'লে এতিয়া কি কি বস্তু আনিলোঁ ফেঞ্চি বজাৰৰ পৰা আপোনালোকক দেখাইছোঁ এয়া এইটো আনিলোঁ ক্লিপ বহুত ইম্পৰ্টেণ্ট বস্তু হয় এইটো আঁঠুৱা চাঠুৱা লগাবলৈ কিবা হেংগিং কৰিবৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হয় আগতেও ইউজ কৰিছোঁ সেইটো কাৰণে ভাবিলোঁ আকৌ লৈ লওঁ আপোনালোকক দেখাইছোঁ এইটো কেনেকুৱা হয় দেখাইছোঁ আগতেও আমি ইউজ কৰিছোঁ এনেকৈ ইয়াতে গজাল সৰু সৰু গজাল থাকে আৰু এইটো হাতুৰিয়ে মাৰি দিলে ধুনীয়াকৈ ফিটিং হৈ যায় ধুনীয়াকৈ বস্তু হেং কৰি থ'ব পাৰি আৰু আঁঠুৱাও লগাব পাৰে হোষ্টেলত থাকিলে মানে ধুনীয়া আৰু বাকী যিবিলাক আঠা লগোৱা সেইটোতকৈ এইটো ভাল বেছি হয় কি কি বস্তু আনিলোঁ আপোনালোকক দেখাইছোঁ এইখিনি আনিলোঁ মধুৰি মধুৰি 1 কিলো আনিছোঁ 150 লৈছে এয়া ডাঙৰ ডাঙৰ মধুৰি হয় দেখিছেনে এনেকুৱা অলপ অলপ কেঁচা থাকিলে নিমখ জলকীয়া লগাই খাই ভাল লাগে আৰু এইপিনে আনিলোঁ এটা লিপষ্টিক যিটো বিচাৰিছিলোঁ সেইটো কালাৰ নাপালোঁ বাৰু বেলেগ এটাকে আনিলোঁ আৰু এপিনে আনিলোঁ ইয়াৰিংছ আপোনালোকক ভিডিঅ'ত যে দেখাইছিলোঁ এইটো আনিলোঁ ইয়াৰিংছ এটা আৰু এটা আনিলোঁ এইটো 2 নম্বৰ ইয়াৰিংছ এইটো আৰু এইটো কেনেকুৱা লাগিছে কমেণ্টত জনাব আৰু এপিনে আনিছোঁ 3খন দুপট্টা এয়া চব এখন দুপট্টা ধুনীয়াই হয় দুপট্টাখন আৰু আনিছোঁ এখন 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 হোৱাইট দুপট্টা এখন দুপট্টা আৰু এখন দুপট্টা দুটা নেটৰ হয় এই দুখন মোৰ কাৰণে আনিছোঁ আৰু এখন আছে বগা এখন হ'ল কটনৰ এখন আনিছোঁ মাৰ কাৰণে আজিৰ শ্বপিং এয়াই হয় ফ্ৰেণ্ডছ ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু ভিডিঅ'টো যদি ভাল পালে লাইক কৰি দিব আৰু এতিয়ালৈকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি তলৰ বেল আইকনটো প্ৰেছ কৰি দিব আকৌ এটা নতুন ভিডিঅ'ত লগ পাম টিল দেন বাই বাই ফ্ৰেণ্ডছ এয়া চব বাহিৰত দেখাইছোঁ ধুনীয়াকৈ 3খন দুপাত্তা আনিছোঁ